ব্ৰহ্মময় পৰম জ্যোতি যি সময়ত বিশ্ব ব্ৰহ্মাণ্ড নাছিল মাত্ৰ সত্য আৰু পৰম স্ৰষ্টা সেই পৰম স্ৰষ্টাই সৃষ্টি কৰিলে বিশাল জলধাৰ সেই জলতে সৃষ্টি আমাৰ জল অৰ্থ নাই আৰু সেইবাবে আমাৰ নাম হ'ল নাৰায়ণ আমাৰ নাভি কমলৰ পৰা সৃষ্টি হ'ল প্ৰজাপতি ব্ৰহ্মদেৱৰ বাহুৰ পৰা সৃষ্টি হ'ল দেৱাদিদেৱ মহাদেৱৰ তাৰ পাছত সৃষ্টিকৰ্তা ব্ৰহ্মাই উৰণ বুৰণ গজন আৰু ভ্ৰমণ এই চাৰিমুঠি জীৱৰ সৃষ্টিৰে বিৰঞ্জিয়া কৰিলে সমস্ত জগত মহাদেৱ শিৱই নিৰ্মমভাৱে বন্দী কৰি ৰাখিলে স্থৰ জংগম এইদৰেই আমি তিনিওজনে অবিৰাম গতিত সৃষ্টি কাৰ্য মেলিলো পাতনি কিন্তু প্ৰিয়ে এটি কথাই আমাক একেবাৰে চিন্তাম্বিত কৰি তুলিছে শুনা প্ৰিয়ে বৈকুণ্ঠৰ পাৰিষদ জয় আৰু বিজয় অহংকাৰত মত্ৰ হৈ দুয়ো পাৰিষদে পাহৰি গৈছে বৈকুণ্ঠৰ শিষ্টাচাৰ নীতি যোগ্যজনক নিৰীক্ষণ মান বাৰে বাৰে ভকতক কৰে অপমান এদিন আমাৰ সমীপে আহোঁতে ভকত বৈষ্ণৱ ইচ্ছা কৰি বাধা দিছিল বৈকুণ্ঠৰ দুৱাৰ আৰু ক্ৰোধান্বিত হৈ তুমি সাপিছিলা দুয়োকে অসুৰ হওক বুলি অহংকাৰী অত্যাচাৰী স্থান নাই বুলি এই বৈকুণ্ঠপুৰীত গতিকে প্ৰিয়ে যাবই লাগিব দুয়ো মৰ্ত্য লোকলৈ জন্ম লভি অসুৰ কুলত কটাব লাগিব জগতত অনাচাৰী
পরম সৌভাগ্য স্বয়ং লক্ষ্মী নারায়ণৰ একেলগে পালো দৰ্শন হে বিশ্ব ব্ৰহ্মাণ্ডৰ গৰাকী হে পৰম করুণাময়ী জগত জননী দুইল শরণত এ নিখিল নারদর সহস্র প্রণিপাত নাহং তিষ্ঠামি বৈকুণ্ঠে যোগিনাং হৃদয়ে নৈশ্য মদ্ভক্তা যাত্রা গায়ন্ত্রে তত্র তিষ্ঠামি নারদ সুতকে হব বিষ্ণু হরি কথা জনার্দন হংস নারায়ণ অস্তনা পরম মঙ্গল জিতু নিখেলয়ে তার পূর্ণ হুয়ে মনকা তার পূর্ণ হুবে মন ওঠা দেৱৰ্ষি মন প্ৰাণ হৰিণীয়া তোমাৰ সুমধুৰ গীত শুনি সঁচাকৈ মুগ্ধ আমি দুয়োজন বাৰু দেৱৰ্ষি কোৱাচোন অকস্মাতে আগমনৰ উদ্দেশ্য নারায়ণ নারায়ণ প্রভু উদ্দেশ্য মাথো দুইরে শরণ দর্শন দয়াময়ের কৃপাতে পূর্ণ হন সেই অভিলাষ কিন্তু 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 বুলি ৰলা কিয় দেৱৰ্ষি ব্যক্ত কৰা মনৰ অভিলাষ নারায়ণ নারায়ণ অন্তর্যামী তুমি নারায়ণ সৃষ্টি স্থিতি প্ৰলয়ৰ তুমি এই গৰাকী তথাপি তো প্ৰভু সুধিছা যেতিয়া কওঁ শুনা প্ৰভু প্ৰভু দুৰ্জনৰ অত্যাচাৰৰ উৎপীড়ন পাপৰ বোজা সহ্য কৰিব নোৱাৰি ধৰিত্ৰী মাতৃ আজি অথই সাগৰত পৰি দিনাই নিশাই তোমাকেই কৰিছে স্মৰণ গতিকে প্ৰভু ধৰিত্ৰীৰ দুখ মোচনৰ কিবা এটি ব্যৱস্থা কথা দেৱৰ্ষি প্ৰভু ধৰিত্ৰী দুখ আমি পাৰিছো বুজিব নাৰায়ণ শুনা দেৱৰ্ষি প্ৰভু বসুমতী মহা জলধিত পৰি ৰসাতলে গমনৰ কথা আমাৰ নহয় জ্ঞাত ইতিমধ্যে সৃষ্টিকৰ্তা ব্ৰহ্মায়ো ধৰিত্ৰীৰ দুখ মোচনৰ হেতু আমাকেই কৰিছে ভগৱত প্ৰেমত আপ্লুত ভক্তসকলৰ কৃপাৰ কাৰণে অচিন্ত যোগমায়াৰ সহায়ত লৌকিক অলৌকিক ক্ৰিয়াৰ দ্বাৰা ভক্তসকলৰ মনোবাঞ্ছা পূৰ্ণ কৰিছে নাৰায়ণ দেৱৰ্ষি প্ৰভু মনত পেলোৱা দে মৎস্য অৱতাৰৰ কথা মৎস্য অৱতাৰত প্ৰলয়ৰ জলত যেতিয়া সত্যৱত ৰজাক আমাৰ বিৰাট কাই দেখায় আমাৰ নামৰ পৰিচয় দিওঁ তেতিয়া আমাৰ পৰাক্ৰম দেখি বিশ্বম্ভৰে আমাতেই লৈছিল শৰণ কিন্তু দেৱৰ্ষি এইবাৰ ধৰিত্ৰীৰ দুখ মোচনৰ হেতু বিশ্ববাসীয়ে দেখিবলৈ পাব আমাৰ এক কি অদ্ভুত অৱতাৰ
বুজিলা নহয় দেৱৰ্ষি বুজিলো প্ৰভু নাইৰ মনত সংশয় ঈশ্বময় ভগৱান তুমি ঈশ্বপূৰ্ণ হ'বই তোমাৰ পাই প্ৰভু দুইৰে চৰণত পুনশ্চ প্ৰণিপাতি জনা দাসেৰে মাগিছো কিবা তথাস্তু জয় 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 কৃষ্ণ কৃপাময় মজিলো তোমার পাবে তোমার
হাই বিজয় দাদা বৈকুণ্ঠৰ পাৰিষত আমি দুয়ো জয় আৰু বিজয় যিজনাৰ চৰণ দৰ্শন লভিবৰ হেতু নাক নৰ দক্ষ ৰক্ষ গন্ধৰ্ব কিনৰ সকলোৱে কৰিব লাগে কঠোৰ সাধনা বন্দনা আমি দুয়ো ভাইয়ে নিতে নিতে পাৰিছো কৰিব বাৰু কোৱাচোন দাদা আমার সমান সৌভাগ্যবান আছে জানো কোনো এই বিশ্ব ব্রহ্মাণ্ডত সঁচা ভাই আমার নিচিনা ভাগ্যবান মই কোনোজন এই জগতত তথাপিতো ভাই দাদা কোৱা দাদা মৌন হৈ ৰ'লা কিয় কিবা হেতু দেখুৱা দি বিষাদিত বদন তোমাৰ হাই বিজয় দাদা পৰাই বুজিব একোকে কিয় কিয় জীৱন মোৰ হৈছে চঞ্চল কোনোবাই কৈছিল সদূৰৰ পৰা শেষ হ'ব তহঁতৰ সুখৰ জীৱন পৰিহৰি বৈকুণ্ঠ দিৱস ভুঞ্জিব লাগিব দাদা কিয় বাৰু মিছাতে হৈছা চিন্তাম্বিত দেৱতাৰ আশীৰ্বাদ শিৰ পাতি লৈ লভিছো আশ্ৰয় দুয়ো পৰমাত্মা কৃপাময়ৰ চৰণ ছায়া তেনেস্থলত দাদা কিয় বাৰু মিছাতে চিন্তাম্বিত হৈ অমংগলৰ কৰিছে কামনা সমদূৰ হৰে গীত গাই এইফালে আহিব ধৰিছে যেই কি নহওক লাগে নোৱাৰে লভিব হেবে হৰিৰ দৰ্শন অনন্তৰ কণ্ডাময় বিশ্বামত কিবা কৰে বাৰে বাৰে জৰাম ব্যাঘাত বৈকুণ্ঠপুরী ব্রহ্মার মানব পুত্র আশ্চর্য শ্রীহরির কীর্তন করে পুরো আমি বিশ্বর ব্রহ্মাণ্ড দেখিয়ে পারিস চিনিব গদাধারী দুইজন দ্বারক্ষী বৈকুণ্ঠপুরী সেই নামে এড়ি দিয়া পথ যাও আমি বিষ্ণুর আলয়ে অনুমতি নপলা প্রভুর নোৱাৰো এৰিব পথ ইমান সহজে আৰু তাৰোপৰি এনেহেন বেশেৰে মোৰ কদাপি যাব প্ৰভুৰ সমীপে হে দ্বারক্ষী শ্রীহরি দাস আমি অনুমতি নাই প্রয়োজন সেই শীঘ্র পথ দিয়া যাও আমি বিষ্ণুর পাহে বৈষ্ণব
করিস তো? দাদা কেন হুনাহেরা শালী ক্ষিত্র ডকমার নয় এনে তোরে বিবস্ত বেখেরে আজিরইকে অহারাই কোনো ভকত বৈষ্ণব ভালো করে খেলা ঘর নুহে তু বিষ্ণুর নিবা এতিয়াও সম্মানের জনাও বালো অবিলম্বে স্থান ঘর পরিত্যাগ আই বিজয় দাদা ওই হত বালক যদিও ও দিকে দুরন্ত এই বর্বর দল অঙ্গের অলঙ্গ বালক অবিলম্বে স্থান কর পরিত্যাগ না তো এই কৌমদকির পাহাড়ে ঘটিল নাকি মহাঘন ভক্তি মিলি কিন্তু মদমত্ত হয়ে আমি হিতাহিত জ্ঞান হেরব অপমান করিব পাহাড় করিলে কি সাইকিদ্ধ ওই কথা কি না হয় না যা দিছে উড়া চুরি কই লইল
মঞ্জিম জানতো না আমি নিজ কর্ম ফলে তার ভাবে সিদ্ধগণ নকল আখ্যে কিন্তু হে সিদ্ধগণ কাকুতি প্রভুর সেবার পরাভ্রতে নকরা বঞ্চিত ক্ষমা হৌৱা দেৱী চাৰি সিদ্ধ পৰম বৈষ্ণৱ ৰৈ আছে আমাৰ এই অপেক্ষাত। বলক প্ৰিয়ে, ওঠা সিদ্ধগণ, পৰম দুষ্ট আমি তোমা খবৰ ভক্তি কীৰ্তনত তোমা খবক অপমান কৰি পাৰিষদ জয় আৰু বিজয় উভয়ে কৰিলে অপৰাধ। দুয়ো ভিতৰ দুখৰ বাবে আজি আমি নিজেই জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিলোঁ। বিহিৰা উচিত দণ্ড দৈতৰি তাৰ বাবে আমি নকৰোঁ আক্ষেপ। ভগতদ্ৰোহী যদি হয় কোনোজন, সিজনৰ ক্ষমা নাই জানিবা নিশ্চয়। সিদ্ধগণ, মনত নকৰা ক্ষেপ। অভিমানী সেৱকৰ দৰ্পচন্ন হেতু অভিশাপ দিয়ালো নিজে। কৰ্মফল ভোগ কৰি নিজ কৰ্মফলে পুনৰ পাবহি দুই বৈকুণ্ঠপুৰীত। গতিকে সিদ্ধগণ, মনত নকৰি সংশয় নিজ নিজ কৰ্তব্যত হোৱা অগ্ৰসৰ। যত আছে দেৱ দ্বিজ নৰ নাৰী এই বিশ্ব ব্ৰহ্মাণ্ডত সকলোৰে অধিকাৰী তুমি। তোমাৰ অপাৰ দয়া বুজিবৰ শক্তি নাই। দিয়া প্ৰভু এই আশীৰ্বাদ, তোমাৰ চৰণত যেন থাকে সদা ভকতি আমাৰ। হয় প্ৰভু, দিয়া আশীৰ্বাদ, থাকক ভকতি যেন তোমাৰ চৰণত। তথাস্তু। মনোবাঞ্ছা পূৰ্ণ হওক তোমালোকৰ।
পারিষদ জয় প্রভু বিজয় ত্রিভুবন করিবা শাসন বৈৰীভাৱে চিন্তা কৰি আমাক মুক্তি লাভ কৰিবা সহজে কি করে প্রভু বৈরী ভাবে চিন্তা করি মুখকে আমি তো জোস লাগাবো বুঝলাই প্রভু মহিমা তোমার হে প্রভু, দয়া করে কি মতে চলবে দুষ্কর মায়া প্রভু বৈরী ভাবে চিন্তা করে লোভে মুকুতি আমি তদু প্রসাদে নালাগে প্রভু তেনু আর কিবার তাক কই দুই হাত দিক দিয়া মরণের নির্মাণে শুনা শুনা হেৰা ভক্ত দুয়োজন ব্ৰহ্মসাপ কদাপিতো আমি নকৰো লংঘন এবাৰ কৰি জন্ম লভি তিনিবাৰ দেৱত তুহি বিশ্বত তুহি ভক্তত তুহি হৈ যেতেই বৈষ্ণৱত লোৱা চলিবা যেতেই দেখাৰিম আমি যজ্ঞ প্ৰতি যোৱাৰে বৈকুণ্ঠৰ পৰা কাশ্যপৰ ঔৰসত প্ৰথমে জন্ম লবা দ্বিতীয় গৰ্ভ
দেবগণ, দেবরাজ স্বর্গের রতাময় অমরাবতী আমাইত্য আমার প্রকৃতির সমস্ত রূপ সম্মিলিত করে সৃষ্টি কর্তা ব্রহ্মায় নিজ হাতে করিছে সজ্জন মন প্রাণ হরি নিয়া মলয়ার মাঝে মাঝে ভাহি আহে কুকিলর সুমধুর কি অজস্র ভ্রমণে প্রাণ করে মৌরব নন্দন কাননের মাঝে তেন্তে কোয়া হে দেবতা মন্ত্রী বিধাতার এই অপূর্ব সৃষ্টি অমরাবতীপুর নহয় যেন দেবতার আপন সম্পদ কিন্তু দেবগণ দেবরাজ ব্রহ্মাৰ মুখৰ পৰা জানিব পাৰিছো কাশ্যপৰ ঔৰসত বৈ মাতৃ পিতৃয়ে জন্ম দিলে দুটি দৈত্য মহাভয়ংকৰ মহাভয়ংকৰ নাম দিলে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপুৰ নাজানো দেৱগণ পুনৰ ঘটিব পাৰে শিৱ অঘটন দেবরাজ দেবতার যজ্ঞ রূপক দেশপুরী মরিষে দৈত্য মাতা দ্বিতীয় যে উৎপাদিনী হই দেবর অহিষ্যন্তি শুক্রাচার্যর ব্রাহ্মণার সাপিসে উৎসর নিঃস্বার্থ পুরাবর কেতু আচার্য শুক্রই নানাভাবে কুচিন্তা করি দেবগণক দিছে উদগনি ইয়তি সত্য কথা দেবরাজ ইখনরে দগ্ধ হই দৈত্য মাতা দ্বিতীয়জি অতিকে নিষ্ঠুরা দেব মাতা অদিতির অহিত চিন্তায় একমাত্র কাম্য জীবনের যেই কি নহওক লাগে তার বাবে খচকিত নহয় দেবতা সময়ত অসময়ত দেখা যাব কেনে ভয়ংকৰ সেই দ্বিতীয় নন্দন হয় হোক ফট দৈত্যৰ জনম তাৰ বাবে নকৰিবা অলপো আশংকা সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন হয় যদি দেৱৰ সহায় লক্ষ লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন দেৱতাৰ তথাপিতো দেবরাজ পাওঁ যদি অনুমতি আপোনাৰ এটি কথা ক'ব খোজো মই কোৱা বিশ্বকৰ্মা আনন্দৰে দিছো সন্মতি ভৱিষ্যত চিন্তা কৰি দেৱতা সমাজৰ আৰু চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতীৰ চৌপাশে কৰিম নিৰ্মাণ এক অভেদ্য দেৱাল ভিন্ন ভিন্ন দেৱতাৰ অলয়সমূহ প্ৰবল মুকুতা গাঁঠি নিজ হাতে মই কৰাম নিৰ্মাণ অলভ্য প্ৰাচীৰ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনীৰ মই কৰাম নিবাস ধন্য বিশ্বকৰ্মা শতবাৰ প্ৰশংসিছো মই ভাগ্যৰ বলতে তোমাৰ দৰে শ্ৰেষ্ঠ শিল্পী লাভ কৰিলো আমি দেৱতা সমাজে তোমাৰ হাতেৰে গঢ়া এই অমৰাৱতীপুৰ যিনি কিব চিৰদিন স্মৃতি চিহ্ন হৈ তোমাৰ বাৰু দেৱগণ দেবরাজ নাই আৰু আলস্য বিষয় আজিলৈ সভা ইমানতে ভংগ বুলি মই কৰিছো ঘোষণা ভাল দেবরাজ রঙ্গ পানি পাহে মরমতি নী
सर्वमंगल मंगल शिवे सर्वत्र साधिके शरण त्र्यंबके गौरी नारायणी नमस्तुते। দেবর্ষী, আপনার আগমনে পবিত্র কইলে মোরে অমরাবতীপুর। আর কখন দেবর্ষী, আছে জানো কিবা নতুন সংবাদ? নারায়ণ নাই তেনে বিশেষ সংবাদ দেবর্ষী, কিন্তু কিন্তু কি দেবর্ষী? কিন্তু ভবিষ্যৎবাণীকে আমি শুধু করে খাও মন তোর পরা দেবর্ষী, মহাবিদৈত্য ভয়ঙ্কর হিরণ্য কক্ষপু সন্তানের হদর ভাতৃ হিরণাক্ষ বীরে ভবিষ্যৎ আতঙ্কর করিতে সূচনা প্রলয়ের ভীষণ হুঙ্কারে করিছে গর্জন দুয়ু বিশ্ব জয় বলি দানবর প্রতাপতি থরহরি কম্পমান হয় বসুমতী নিজে আজি আউলি বাউলি। দেবর্ষী, ধনবর ধনবর নিষ্ফল গজ্জনক দেবতার হব জানো কিবা দেবতার অপকার দেবর্ষী, হরি ওম হরি হরি তব হরি শুনি দেবর্ষী কোৱাচোন তুমি বাৰু সহস্ৰ লোচন বিশ্ব বৈৰী হয় যদি দুই দৈত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰব জানো অমৰাৱতী ভিন্ন ৰূপ লৈ হেৰা দেৱ পুৰন্দৰ আৰু যত মানে দেৱতা মণ্ডলী মধ্য আকাশ পাতল নাগদৰ দক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোকে ৰক্ষা কৰি প্ৰবল বেগে আহি পাব হিৰনাক্ষ বীৰ সেইবাবে দেৱৰ্ষী বিধিমতে অবিলম্বে কৰা প্ৰতিকাৰ নতু ধ্বংস হব অমৰাৱতীপুৰ ধ্বংস হব দেৱভৃত্য বসুন্ধৰা এটি পলকতে দুৰাচাৰ মনমূৰা ৰাম হৰি বোলা রাম হরি বুলাব না রাম হরি রাসার মন মুরা রাম হরি বুলা রাম হরি বুলাব না রাম হরি রণে হইব ধানে তাক স্থির করি নারায়ণ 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 ও নারায়ণ পাখে জুয়া পাইবা আমি শনিলা দেবর্ষী মানে গতিকে বিলম্ব হয়ে কোনো নাই প্ৰয়োজন বহলা যাও আমি সকলোতে নিজ নিজ কৰ্তব্যৰ সংগ্ৰহ বলা দেৱ
জয় হিরণ্যকশিপুর পুরাণ জয় হিরণ্যকশিপুর পুরাণ জয় হিরণ্যকশিপুর পুরাণ হরি 아들, 에로 탈조 저러지. 아, 진짜 졌어.
সারা পুকুরতে অকল কবে হলাম আদেশ জগততে জগততে নাই এনে কোনো শক্তিমান যে আহি করিব আমাকে দেখে প্রদান আকাল শিবারে নহে মহাকাল দৈত্যেশ্বর হাজির কর্তব্যিত ভগবতীকে মতো করে যদি কোনো ভাই অমান্য দেখে অংশ নির্মূল করি দেখো আমার জগত দরবারে সকটি কিনার সে যত ধীর সৈন্য জনকুকুল উচ্চস্বরে কবা সকলোকে বিশ্ব ধ্বংস বিশ্ব ধ্বংস মূর্তি ধরি প্রত্যেক খণ্ডই সলাব লাগিব যুদ্ধের অভিযান আদেশ এর দৈত্য দৈত্যেশ্বর লড়াই কৃষ্ণ সৃষ্টি হব শ্রেষ্ঠ গন্তকে দেবতাকে মন করি খাইলাম অমরাবতী পড়ে দানবের ভাবে দেখো জননী তোমার অভিমান ও শিক্ষা নকরি বলেন সরাজি ভাঙিপেটে কোয়া মাত্রে উদ্দেশ্য তোমার নহে যদি খরতের অবশ্যপূর্ণ হব জননের আমনা মন ওরা বাড়ি পাবা লাগে যদি কোন খেলা মোরা বোধ সন্তান ও দেতের পুত্র দে ও দেবতা সমাজে নিজকে শ্রেষ্ঠ শক্তিমানী বুলি সৌ আকাশতে জয়ধ্বনি কৰিছে সঘনাই মংগল উৰুলি ধ্বনি কৰি হোৱা পুত্ৰ মংগল উৰুলি ধ্বনি কৰি আজি ৰমণীয়ে মোকেই মৃত্যু বুলি
নিতান্তই অসমৰ্থ যদিহে তাহাঁতে দৈত্য মাতা নিজে গৈ হাতত তুলি লৈ মুক্তকে অদিতি ৰঙা হাতত বোলাই দেখুৱাম জগতক আজি এই দিছে শক্তি নিজৰ শান্ত হো হে আরেক জননী আমার বৈদ্যমান হানি দূর করিবার মুখ তখন উত্তল প্রতিহিংসার তবলে যদি বুক ফালি মুক্ত খেলই দেখো পাব লিখো হৃদয়রে তপ্ত ও ভীমনি দেবতার স্বর্গ সিংহাসনে বিশ্বজয় একমাত্র লক্ষ্য বীর ভক্তি শিরোনায় খবর হাজুয়া তুরন্ত মোরে বিপুল বাহিনী মাতৃ বিষর সহি নয় মাতৃর বুকুরে লাগে আমি বই মারতে বকর কোনে জ্বলে উঠছে জ্বলে উঠছে জ্বলে উঠ আমি অন্তরে দুর্দান্ত পূজ্য আরে জননী মোর তুমি নবস্থির তোমার হস্তে দীপ্তিমান হয় নয়নের এইখান হুঙ্কারে স্বর্গ মর্ত্য ভয়ঙ্কর অদাধারী হিরণাক্ষবীর যাব আমি স্বর্গবিমুখে উপহার দিব মাতৃ মই মাতৃ তপ্ত হনি বনবনী অন্তরত্ন বিচরণা প্রতিহিংসা প্রতিহিংসার দাবানল উথলে উঠছে মাতৃ ঋণ পরিহিত মানে মাতৃ বলা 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 মাতৃ ইয়া দেখুয়াই কলকে দেবতার ও ভক্ত দ্বার মুহূর্ততে সন্ন্যাসিত করে ভক্ত দ্বার করে মই স্বর্গভিমুখে দেবতার বকুল অমৃত পান করে হিরো নাক্ষবিতে পরিবহিত হিৰণ্য কশিপু সহাগৰ বিশ্বৰ অধীশ্বৰ তুমি সেই বুলি পুত্ৰ নাভাবিবা এই বিশ্বজয়ে ইমান সহজ বুলি দেৱৰ অবাধ্য হৈ প্ৰতিশোধ পুৰাবৰ বাবে পুত্ৰ লাগিব তোমাক কঠোৰ সাধনা বীৰ পুত্ৰ হিৰণ্যাক্ষ গ'ল মোৰ বহুত দূৰ আগবাঢ়ি পুত্ৰ মই এতিয়া আহিলোহে মনতে ৰাখিবা পুত্ৰ কৰ্তব্যৰ তাৰণাত পৰি দৈত্য কুলৰে সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থতে মাতৃৰ কথা যেন তুমি কদাপিত পাহৰি নোযোৱা চাৰণের দিদিরা যেটা হিংসে কোনোবাই সকল তপনি প্রতিহিংসার দমনলে দহিছে দেবমন বিজয় হই বীর ভক্তি হিরণাক্ষ মোর এই
দিনা আহিব অতি সেইদিনা কি যে মহৎ তৃপ্তি পাব জননীয়ে মোৰ মহারাজ হল হল ও ভয়াদু মহারাজ কি ভাবি আছে অকলে অকলে আৰু কিবা সেইটো আজি আপুনি ইমান চিন্তিত স্নেহৰ বয়ভোজৰ জীৱন সংগী নাই তাৰেকৈ চিন্তাৰ ঘৰত মহাৰাজ উপহাস নালাগে কৰিব পিছে কওকচোন না আপুনি বাৰু মাজে মাজে অকলে অকলে কি ভাবি থাকে মাতৃখনৰ ভাতৃ মোৰ গ'ল আজি বীজৰ খেতু দেৱতাৰ ওপৰত প্ৰতিশোধ ল'বৰ বাবে মাতৃ আজি উন্মাদিনী প্ৰায় সেই গতিকে চিন্তান্বিত মই কি ক'লে মহাৰাজ বিশ্বজয়ৰ কামনা আজি দানৱ ৰাজনৰ মহাৰাজ মিনতি জনাও তাক সেতিয়াই মহাৰাজ সেতিয়াই পালন কৰা তোমাৰ এই অধৰ্মৰ অভিযান বন্ধ কৰি দিওঁ যদি এই অভিযান তুমি ভবা দৰে বহিবনে দানৱৰ সুখ্যাতি ধৰা মহারাজ অপচক কুখ্যাতি আৰু গ্লানিয়ে যে দানৱৰ চক্ষু গৌৰৱত আনিব পাৰে নিশ্চয় কলক কৰি কালিবা হল রানী জন্ম অভিজ্ঞান দৈত্যৰ বংশ নোৱাৰি কৰিব পেলে সুখ্যাত অৰ্জন জীবনে লোকক লাগে জন্ম যদি লয় কোনোজন দৈত্যৰ বংশ খেতিদার পৰা অহৰণ চপৰ পৰ বলে দুৰ্দান্ত দৰৱ বলে বীৰত্বে বিজুম কৰে স্বার্থপর দেবতা সমাজে তথাপিও মহারাজ বন্ধ কৰা তোমাৰ এই অধৰ্মৰ অভিযান অৱতাৰ মনে দিয়ে তোমার এই আমন্ত্রণ নাথ দানবর রস রাজস্বের হয়ে যুদ্ধের নামক এনে ধরে ভয়াতুর তুমি আগে তো নাচল দানবর রস রাজস্বরী ইমান দুর্বল বলি নবুজিবা ফুল তুমি দানৱ ঈশ্বৰ পীৰৰ দুখিতা মই পীৰৰ শ্ৰৱণী যুদ্ধৰ নামত মই কোনোদিনেই নহওঁ কাতৰ সেই পুৰীনাথ কেইবাদৰে সমৰ্থন কৰোঁ মই অধৰ্মৰ এই অভিযানক নাথ অত্যাচাৰ কোচবিৰক লোৱা যদি মোক সমান্ত কৰি জানিব স্বামী ধ্বংস হ'ব দৈত্যকুল ধ্বংস হ'ব নিজে দৈত্যচাৰ নাথ শুনাবার তেন অবসর সৃষ্টি হলে ধ্বংস হয় জন্ম হলে মৃত্যু হয় জনে সর্বজনে গোরা পৃথিবীর অধীশ্বরময় হিরণ্য পৃথিবীর দশের জগৎ দেবতা প্রবণ অসের জগৎ সন্তান সকলকে মই করিম নির্মল বন্দি করে বলতে বসতে সকল তোকে বল বেরোয় সেবনায় আছে অন্তর ভক্তির খুলের খরতে তোলতে মিহলি করি উর্বব লাগিব দানবর বিজয় পতাকা হয়ে স্বর্গ ধামতে সর্বোত্তরে মই তোমাক কৰিছো মিনতি বন্ধ কৰা নাথ বন্ধ কৰা তোমাৰ এই অধৰ্মৰ অভিযান নাথ জনোৱা আমি সঠিক তোমাৰ আশোক কুলতি তেওঁ অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো যে লোকে বুদ্ধিমাত্ৰাৰ কাম নাথ শুনা তুমি মোৰ সেইটো পদে লোৱা যদি তুমি ধৰ্মতাজয় তেন্তে জননীৰো বাকিব পাবা নাথ ধর্ম
বল শতবার করো উপদেখা ওরে ধর্ম চলো ধর্ম ধর্ম অনেক মহিমা